মৰিয়নীত আয়োজন কৰা হৈছে এক বিশেষ যজ্ঞ। পুৰোহিতৰ মন্ত্ৰচৰণত মুখৰিত হৈছে যজ্ঞস্থলী। যজ্ঞত অংশগ্ৰহণ কৰিছে পুৰুষ মহিলা শিশুকে ধৰি বহু সংখ্যক লোকে। এই যজ্ঞ কোনো অপায় অমংগল নাশ কৰিবলৈ বা ভগৱানক সন্তুষ্ট কৰিবলৈ নহয়। এই যজ্ঞ চলিছে দুজন জনপ্ৰতিনিধিৰ সুমতি অহাৰ কামনাৰে। মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কৰ্মী আৰু যোৰহাট লোকসভাৰ সাংসদ তপন গগৈ প্ৰতিশ্ৰুতি আৰি খোল তাল বজাই নাম গাই ৰাইজে আয়োজন কৰিলে এই বিশেষ যজ্ঞ। শনিবাৰী পুৱাই যজ্ঞ চলিল যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত মৰিয়নীৰ চেলেং মাছনৈ চাহ বাগিচাত। বাগিচাখনৰ জৰাজীৰ্ণ পথ নিৰ্মাণৰ বাবে মন্ত্ৰী বিধায়ক তথা সাংসদক আবেদন নিবেদন কৰি ভাগৰি পৰা ৰাইজে অৱশেষত গ্ৰহণ কৰিলে এই অভিনৱ পন্থা। চেলেং মাছনৈ চাহ বাগিচাৰ মূল পথ আৰু উপপথসমূহ দীৰ্ঘদিনৰ পৰা জৰাজীৰ্ণ হৈ থকাত বাগিচাখনৰ ৰাইজে বছৰ বছৰ ধৰি জীয়া যতনা ভোগ কৰি আহিছে। পথৰ দুৰৱস্থাৰ বাবে বাগিচাখনলৈ নোসোমাই কোনো ধৰণৰ যান বাহন, জৰুৰীকালীন অৱস্থাত প্ৰসূতি বা ৰোগীক বাগিচাখনৰ ৰাইজে চাঙি কৰি বা দাং কোলা কৰি নিব লাগে। কিছুদিন পূৰ্বে জৰাজীৰ্ণ পথৰ বাবে বাগিচাখনলৈ 108 সেৱাৰ এম্বুলেঞ্চ নোযোৱাৰ বাবে সময়মতে চিকিৎসা কৰিবলৈ চিকিৎসালয় নগৈ নোপোৱাত বিৰু পাণ্ডালি নামৰ এজন 28 বছৰীয়া যুৱকে কৰুণ মৃত্যু সাৱটি ল'ব লগা হৈছিল। মৃত্যু হোৱা যুৱকজনৰ পিতৃয়ে পুত্ৰৰ প্ৰতিচ্ছবি হাতত লৈ প্ৰতিমাস্থলীত উপস্থিত থাকি তীব্ৰ ক্ষোভ উজাৰিলে বিধায়ক ৰূপজ্যোতি কৰ্মীৰ বিৰুদ্ধে। পুত্ৰৰ আদ্যশ্ৰাদ্ধলৈ বিধায়ক ৰূপজ্যোতি কৰ্মীক তামোল পাতি নিমন্ত্ৰণ জনাইছিল যদিও আহিবলৈ সসাহস নকৰিলে বুলি উল্লেখ কৰে পাৰ্থ পাণ্ডালি নামৰ লোকজনে। আনহাতে পথৰ জৰাজীৰ্ণ অৱস্থাৰ বাবে দীৰ্ঘদিনে ভুগি অহা যন্ত্ৰণাৰ পৰা মুক্তি পাবলৈ বাগিচাখনৰ ৰাইজে অৱশেষত যজ্ঞ পাতি চৰকাৰ তথা সাংসদ মন্ত্ৰী বিধায়কৰ সুমতি অহাৰ কামনাৰে এনেদৰে অভিনৱ প্ৰতিবাদ সাব্যস্ত কৰে। আনহাতে এই যজ্ঞই চৰকাৰ তথা শাসকীয় দলৰ সাংসদ আৰু বিধায়কগৰাকীৰ চকু মেল খায় নে নেখায় সেয়াও সময়ত হ'ব লক্ষণীয়। আমাৰ সন্তান বেমাৰত ভুগি আছিলে, কিন্তু আমি গাড়ীৰ অসুবিধা, কোম্পানী গাড়ীৰ অসুবিধা পোৱাৰ কাৰণে আমি 108 আনালোঁ। কিন্তু 108 যেতিয়া আহিলে গাড়ী সোমাব নোৱাৰা দুখত আমি বৰষুণ তিতাই বুঢ়াই মেইন জেগালৈ নিওঁতে আমি ঠেলাত নিছোঁ। ঠেলাত নিয়াত বহুত কষ্ট পায় তেওঁ, এদিনৰ পিছত মেডিকেলত স্বাইড হৈ গ'ল। এই পথটো কাৰণে গাড়ী সোমাব পৰা নাছিলে, ওৱান জিৰ' এইট আনি সেই মানে 1 কিলোমিটাৰৰ আগত ৰখি আছিলে আৰু বৰষুণ দি থকা সময়ত আমি ঠেলাত তিতাই বুৰাই নিছোঁ। এই ল'ৰাজন জণ্ডিচ বেমাৰ হৈছিলে। ল'ৰাৰ নাম কি আছিলে? বিৰু পাণ্ডালি। কিমান বয়স আছিলে? ই 28 বছৰ। যোৰহাট মেডিকেলত ৰিপৰ্টো আছে। ক'ত ঢুকালে? যোৰহাট মেডিকেলত। না, পথৰ দুখতে এইবিলাক হ'ল। আমাৰ গাড়ী কোনো বেমাৰী নিবলৈ গাড়ীৰ অসুবিধা আৰু ইমানেই ৰাস্তা বেয়া, কোনো গাড়ীও নোসোমায়। তেনেকুৱা অৱস্থাত আমি ঠেলাত নিওঁ, যদি এটা বেমাৰী যদি ছিৰিয়াছ বেমাৰীক আমি ঠেলাত নিওঁ, এই ঠেলাত আৰু বৰষুণৰ কোবত সেই পেচেণ্টটোতো আৰু দুৰ্বলতকৈ আৰু বেছি দুৰ্বল হৈছে।
আমাৰ এই ৰাস্তাটো কয়লাবাণীৰ পৰা এই মাজনৈলৈকে বহুত অসুবিধা, ৰাস্তাটো বেয়া হৈ আছে। গৰ্ভৱতী মহিলাক মেইন ৰাস্তালৈ লৈ যাবলৈ ঠেলাত লৈ যাওঁ আৰু ৰাস্তাতে ডেলিভাৰী হৈ যায়, আৰু ল'ৰা ছোৱালী স্কুল যাবৰ কাৰণেও বহুত অসুবিধা হয়, আৰু কেতিয়াবা বেমাৰী পেচেণ্ট এটাকো লৈ যাবলৈ দিগদাৰী হয়, কেতিয়াবা ৰাস্তাতেই তেনেকৈ মৰি যায়। আৰু আমি চাইকেল যদি অহা যোৱা কৰোঁ তেতিয়া চাইকেলটোও কান্ধত লৈ যাবলগীয়া হয়, ইমান এটা অসুবিধা হয়। ইমানখিনি হেৰি কৰিও আমাক আজিলৈকে এই ৰাস্তাটো বনাই দিয়া নাই। হয়, আমি আজি বৰ দুঃখিত আৰু কষ্টৰ যান্ত্ৰণাৰ মাজত আমি আজি বাৰম্বাৰ মেম'ৰাম দিয়া স্বত্বেও আমাৰ মাজনৈ মূল পথখন, যিখন পথ আমাৰ লাদৈগড় ধুদুৰালি, লাদৈগড়লৈকে ধুদুৰালি সংযোগী পথ, আৰু এইখনে আমাৰ মূল পথ। আমি স্কুল হওক, মেডিকেল হওক, আমাৰ বজাৰ হাট মেইন আমাৰ মূল পথ এইটোৱেই, আৰু আমি বাৰম্বাৰ দাবী জনা স্বত্বেও আজি আমি স্থানীয় বিধায়ক মহোদয়ক আমি মেম'ৰাম দি ভাগৰি গ'লোঁ, আৰু প্ৰাক্তন সাংসদ কামাখ্যা প্ৰসাদ তাছাকো আমি মেম'ৰাম দিছিলোঁ, বৰ্তমানৰ সাংসদ তপন কুমাৰ গগৈকো আমি মেম'ৰাম দিছিলোঁ, আৰু তেওঁলোকৰ যে আমাক ৰাস্তাখন বনাই দিব নোৱাৰাৰ দুখত আমি পিছত চিন্তা কৰিলোঁ। আমি মুখ্যমন্ত্ৰীক আমি ওচৰত পাই উপ নিৰ্বাচনৰ সময়ত আমি ওচৰত পাই আমি তেখেতক হাতে হাতে এখন মেম'ৰাম দিছিলোঁ, তেতিয়া কিন্তু তেখেতে আমাক প্ৰতিশ্ৰুতি দিছিলে যে আপোনালোকৰ ৰাস্তাটো বুজি পাইছোঁ, আপোনালোকৰ দুখ কষ্ট, আৰু এই দুখ কষ্ট বুজি আপোনালোকৰ ৰাস্তা মূল পথখন আমি মই পি ডাব্লিউ ডিক অৰ্ডাৰ দিম যে 3 মাহৰ ভিতৰত তেওঁলোকে আপোনালোকৰ ৰাস্তাটো বনাই দিব। আজি আমি আমাৰ এই মাজনৈ ৰাস্তাটো নোহোৱাৰ কাৰণে বহুত দিন ধৰি একো মানে এটা পাথৰো নেপালাৰ কাৰণে আমাৰ যোৱা যাতায়াতৰ বহুত অসুবিধা হৈছে। এই অসুবিধাৰ কাৰণে আমি ইমান মেম'ৰাম চেম'ৰাম দিয়া পাছতো যেতিয়া আমাৰ নহ'ল, আজি আমি যজ্ঞ পাতিবলৈ আমি হাতত ল'লোঁ। মুকলি হ'ল ডাটা মেচিনৰ নতুন শ্ব'ৰুম, ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত। বোস JBL, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত। ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ। ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়েৰ কল্যাণ জুৱেলাৰ্ছ, GS ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।